নমস্কাৰ সকলোকে স্বাগতম জানাই আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ অন্য এটি ভিডিঅ'। আজিৰ এই ভিডিঅ'টোত কথা পাতিবলৈ লৈছোঁ সুজুকিৰে আপোনালোকৰ স্কুটি। ইয়াৰ আগৰ চাগে ইয়াৰ আগতে যেনে পাছতে যাই গম নাপাব। ইয়াৰ আগত ভিডিঅ'টোত মই দেখুৱালোৱে সুজুকিৰ আপোনালোকৰ এখন মানে স্কুটি। আজি আছে সুজুকিৰ আপোনালোকৰ এক্সেছ 125। আপোনালোকৰ তিনিটা কালাৰ আছে। প্ৰথম এটা একদম হাইলি ডিমাণ্ড নিউলি লঞ্চ হোৱা মই কালাৰ এটা আপোনালোকক দেখুৱাই লৈছোঁ। গতিকে এইটো হ'ল আপোনালোকৰ গ্ৰীণ এণ্ড হোৱাইট কম্বিনেশ্যন, দুটা কম্বিনেশ্যনৰ আপোনালোকৰ কালাৰ। ইয়াত আপোনালোকৰ গ্ৰীণ একদম লাইট গ্ৰীণ আৰু ইয়াত আপোনালোকৰ হোৱাইট, দুটা কালাৰত আপোনালোকৰ আহি আছে। ইয়াত আপোনালোকৰ চিলভাৰত আছে। গতিকে এইখিনি আপোনালোকৰ এনেকুৱা ধৰণৰ মই এটা ৱৰ্কৰাউণ্ড দি দিছোঁ। তথাপিও ডিটেইলটো আপোনালোকৰ মই বেলেগ এখন গাড়ীত দি আছোঁ। এইখন আপোনালোকৰ যিহেতু অলপ ওখত উঠাই থোৱা আছে গতিকে অলপ প্ৰব্লেম হয়। গতিকে এনেকুৱা ধৰণৰ সম্পূৰ্ণ আপোনালোকৰ গাড়ীখন দিয়া আছে। এতিয়া বলকচোন মেইন ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ। গতিকে এইখনৰ আপোনাক এনে এটা মই আপোনালোকৰ ৱৰ্কৰাউণ্ড দেখুৱাই দিলোঁ। ইয়াত আপোনালোকৰ ৰাইড কণ্টেক্ট ইডিশ্যন, এটা সুজুকি ইক' পাৰফৰ্মেঞ্চৰ মানে সেইহতে টেগ লাইনতে আহে। কিন্তু মই এইখন গাড়ীৰে আপোনালোকক দুখন গাড়ী চেম কিন্তু দিয়ক আপোনালোকে চাওকচোন। আৰু যদি চাবলৈ যাওঁ ইফালে আপোনালোকৰ হেডলেম্প আপোনালোকৰ সম্পূৰ্ণ এল ই ডিত আহে, ল' বিম হাই বিম। মাজত আপোনালোকৰ সুজুকিৰ লগো, ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ নাম্বাৰ প্লেট লগে, নাম্বাৰ প্লেটৰ চিষ্টেমখিনি দি থোৱা আছে। ইয়াত আপোনালোকৰ এটা সম্পূৰ্ণ এনে ক্ৰোম এলিমেণ্টত গোটেইখিনি ডিজাইন দিয়া আছে। ৰিফ্লেক্টৰ বেছ হেলোজেন ছিগনেল লেম্প দিয়া আছে দুয়োফালে। আৰু যদি এইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ মাড ফ্লাপ আছে, টেলিস্কোপিক ছাছপেনশ্যন, ফাইভ স্পক আপোনালোকৰ এলয় হুইল। আৰু যদি এইফালে চাবলৈ যাওঁ ইয়াত আপোনালোকৰ এ বি এছ নাই, নৰ্মেল আপোনালোকৰ ডিস্ক ব্ৰেক। আৰু যদি চাবলৈ যাওঁ একদম ক্ৰোম ডিজাইনত আপোনালোকৰ ইয়াত আপোনালোকৰ এই মানে ৱাৰ ভি এম পাব, ছাইড ৱাৰ ভি এম দুখন আপোনালোকৰ সম্পূৰ্ণ ক্ৰোমত পাব। এতিয়া আহোঁ আমি ছাইড প্ৰফাইললৈ। যদি ছাইড প্ৰফাইলত চাবলৈ যাওঁ এনেকুৱা ধৰণৰে একদম নৰ্মেল আপোনালোকৰ এটা ইয়াত ডিজাইন, ট্ৰেকচাৰ ডিজাইন দিয়া আছে। ইয়াত আপোনালোকৰ সম্পূৰ্ণ ব্লেক আউটৰ লগত আপোনালোকৰ এই মিৰৰখিনি দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ ব্ৰেক, এইফালে দুয়োফালে ব্ৰেক, ক্লাছ ব্ৰেক আপোনালোকৰ অট'মেটিকত জানেই কি আহে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ হাই বিম, ল' বিম, ইয়াত আপোনালোকৰ মানে টাৰ্ণ ইণ্ডিকেটৰ, ইয়াত আপোনালোকৰ হৰ্ণ, আৰু এইফালে আপোনালোকৰ ইণ্টিগ্ৰেটেড আপোনালোকৰ ইঞ্জিন কিল চুইচ আৰু মানে ষ্টাৰ্ট ষ্টপ বটন ইণ্টিগ্ৰেটেড আপোনালোকৰ দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত সম্পূৰ্ণ আপোনালোকৰ দেখুৱালে আপোনালোকৰ ব্লুটুথ আহে, ব্লুটুথ ছিষ্টেম আপোনালোকৰ গোটেইখিনি ইয়াত আপোনালোকৰ মানে ছাপৰ্ট কৰে। অৰ্থাৎ হোৱাটছএপৰ মেছেজৰ পৰা হওক গোটেইখিনি আপোনালোকৰ ছিষ্টেম ইয়াত ছাপৰ্ট কৰে। কিমান মানে বেটাৰী আছে, কিমান আছে গোটেইখিনি ইয়াত আহে। ইয়াত হাই বিম, ল' বিম, ইয়াত আপোনালোকৰ ইক' আৰু ইয়াত আপোনালোকৰ মানে সেইহৰ ইয়াত আই বটনটো মানে গোটেইখিনি ইয়াত আছে। ইয়াত যদি চাবলৈ ইয়াত স্পীডোমিটাৰ, ইয়াত আপোনালোকৰ কিমান কিলোমিটাৰ চলিল, ইয়াত আপোনালোকৰ ইঞ্জিন কুল হিটৰ গোটেই ছিষ্টেমখিনি দিয়া আছে। ইয়াত টাইম আহে আৰু ইয়াত আপোনালোকৰ ফিউল গেছখিনি আহে। গতিকে এনেকুৱা ধৰণৰ কণ্ডিশ্যন। ইয়াত আপোনালোকৰ এটা বটল হোল্ডাৰ আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনাৰ ইউ এছ বি টাইপ আপোনালোকৰ পৰ্ট দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনাৰ টুইং হুক দিয়া আছে আৰু এনেকুৱা ছিষ্টেম আপোনালোকৰ দিয়া আছে। এতিয়া আমি যদি ছাইড প্ৰফাইলত ইয়াত চাবলৈ যাওঁ ইয়াত আপোনালোকৰ এচিছ 125ৰ বেজিং দিয়া আছে, ৰাইট কণ্টেণ্ট ইডিশ্যনৰ লগত আপোনালোকৰ গোটেই এইখিনি আপোনালোকৰ দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনাৰ মানে যি ফুটষ্টেপ দিয়া আছে, চিভিটি ট্ৰান্সমিশ্যনৰ সৈতে আহে আপোনালোকৰ এইটো। ইয়াত যদি চাবলৈ যাওঁ ইয়াত কিক দিয়া আছে, ডুৱেল ষ্টেপ, পিছপিনে আপোনালোকৰ ড্ৰাম ব্ৰেক, আগপিনে আপোনালোকৰ ডিস্ক ব্ৰেক। আৰু যদি ইয়াত চাবলৈ যাওঁ ইয়াত আপোনালোকৰ এই ফিউল টেংক খোলা ছিষ্টেমটো দিয়া আছে। ইয়াত আপোনালোকৰ খুলি প্ৰায় 5.2 লিটাৰৰ ইয়াত আপোনালোকৰ ফিউল কেপাচিটি, পেট্ৰল ফিউল আহে। ইয়াত যদি চাবলৈ যাওঁ হেলোজেন আপোনালোকৰ ফক লেম্প, গোটেই পিছৰ পিনৰ ইউনিটটো সম্পূৰ্ণ হেলোজেন, তলতো আপোনালোকৰ হেলোজেন। ইয়াত যদি চাবলৈ যাওঁ ইয়াত ৰিফ্লেক্টৰ, ক্ৰোম এলিমেণ্টৰ আপোনালোকৰ মেটেলৰ এইখিনি দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত পাৱাৰ মানে সেই আউটলেটটো দিয়া আছে, চিভিটি, আপোনালোকৰ গিয়াৰ বক্স, ইয়াত আপোনালোকৰ ফেনখন আছে। গতিকে এনেকুৱা কাৰ আৰু ইয়াত মানে এচেছৰ আপোনালোকৰ বেজিং দিয়া আছে গোটেইখিনি এইখিনি। এতিয়া যদি আমি ইয়াৰ ইঞ্জিন স্পেচিফিকেশ্যনৰ কথা যদি ক'বলৈ যাওঁ, ইঞ্জিন স্পেচিফিকেশ্যনত আপোনালোকৰ ইয়াত ফ'ৰ ষ্টক ওৱান চিলিণ্ডাৰ এয়াৰ কুল ইঞ্জিন আহে, আপোনালোকৰ ফিউল ইঞ্জেক্টৰৰ সৈতে আহে, আপোনালোকৰ 8.7 PS পাৱাৰ, 10 Nm আপোনালোকৰ টৰ্ক আহে, চিভিটি ট্ৰান্সমিশ্যন। আৰু যদি আমি লেন্থৰ কথা ক'বলৈ যাওঁ 1870 mm ইয়াৰ লেন্থ, ইয়াৰ আপোনালোকৰ উইথ আছে 690 mm, অভাৰঅল হাইট আছে আপোনালোকৰ 1160 mm, তাৰপিছত আপোনালোকৰ যদি গ্ৰাউণ্ড ক্লিয়াৰেন্স ক'ব যাব লাগে 160 mm, আপোনালোকৰ ফিউল টেংক কেপাচিটি 5 লিটাৰ। আৰু যদি আমি ইয়াৰ বুট স্পেচৰ কথা যদি ক'বলৈ যাওঁ, বুট স্পেচ প্ৰায় আপোনালোকৰ এই 12-15 লিটাৰমান, আপোনালোকৰ 20 লিটাৰমানৰ আশে পাশে ইয়াত আপোনালোকে বুট স্পেচ পাব। গতিকে এনেকুৱা ধৰণৰ আপোনালোকৰ বুট স্পেচ ইয়াত গোটেই কিটখিনি আপোনালোকৰ দিয়া আছে। অৰ্থাৎ পাৰ্কমেন হওক বা গোটেইখিনিতে আপোনালোকৰ বুট স্পেচ প্ৰায় সমানতে পোৱা যাব। গতিকে
এইটোৱে আছিল আজিৰ ভিডিঅ'। এতিয়া আহিল মেইন কথা, ইয়াৰ অন ৰোড প্ৰাইচ কিমান পৰে। গতিকে যদি এইখনৰ এতিয়া আমি যদি মানে প্ৰাইচ যদি প্ৰাইচটো ক'বলৈ যাওঁ, প্ৰাইচটো আহে পৰে 109,821 টকা প্ৰাইচ আহে। আৰু যদি এইখন আপোনালোকৰ ব্লুটুথ থকা ভেৰিয়েণ্ট আৰু এইখন হ'ল ব্লুটুথ নথকা ভেৰিয়েণ্ট, যদি ব্লুটুথ নথকা ভেৰিয়েণ্টখন ল'ব লাগে তেতিয়াহ'লে 105,553 টকা আপোনালোকৰ আহে। আপোনালোকে ব্লুটুথ, মোৰ মতে ব্লুটুথ থকাখন মানে লোৱাই মই বেছি ভেলিউ ফৰ মানি বুলি ভাবোঁ, যিহেতু গোটেইখিনি আপোনালোকৰ মানে যি ফিচাৰ্ছ আছে ফিচাৰ্ছখিনি আপোনালোকৰ আহি যায়। আৰু এওঁলোকৰ গোটেই কণ্টেক্ট ডিটেইলছ মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিছোঁ, গতিকে ভিডিঅ'টো চাই তলত কণ্টেক্ট ডিটেইলছ আপোনালোকে চাওক আৰু গাড়ী কিনবা হওক। গতিকে এইটো আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব, চেনেল ছাবস্ক্ৰাইব কৰিব। গতিকে থেংক ইউ ছ' মাছ, লাভ ইউ অল।